নমস্কাৰ মই নৱজিত এই মুহূৰ্তত এটা ভাল খবৰ লৈ আহিছোঁ যিসকলে গ্ৰেড থ্ৰী এক্সাম দিম বুলি ভাবিছে ইতিমধ্যে এখন জাননী জাৰি কৰিছে এছ এল আৰ চিৰ ফালৰ পৰা ইয়াত উল্লেখ কৰিছে যে ইন কণ্টিনিউচন টু এডভাৰটাইজমেণ্ট নাম্বাৰ এছ এল আৰ চি গ্ৰেড থ্ৰী এডভাৰটাইজমেণ্ট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী অব্লিক টু দ্য ডেট অফ দ্য ৰিটাৰ্ণ এক্সামিনেশ্যন ফৰ ৰিক্ৰুইটমেণ্ট অফ দ্য পষ্ট অফ এইচ এছ এছ এল চি লেভেল আণ্ডাৰ দ্য ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ গ্ৰেড থ্ৰী প'ষ্ট ইজ হিয়েৰ বাই ন'টিফাইড এজ বিল' ইয়াত দিয়া হৈছে যিসকলে এইচ এছ লেভেলত যিসকলে এপ্লাই কৰিছে তেওঁলোকৰ কাৰণে সেইটো ভাল খবৰ আহিছে যিসকলে ডিগ্ৰী লেভেলত এপ্লাই কৰিছে তেওঁলোকৰ কাৰণে আহিব নেক্সট এডমিট কাৰ্ড কেতিয়া ডাউল কৰিব সেই সম্পৰ্কে জনাব এতিয়া আহিছে যিসকলে এইচ এছ লেভেলৰ যিটো একজাম গ্ৰেড থ্ৰী দিম বুলি ভাবিছে তেওঁলোকৰ কাৰণেহে সেইটো ভাল খবৰ ইয়াত কোৱা হৈছে যে কেটেগৰী অফ ৰিটাৰ্ণ একজামিনেশ্যন এইচ এছ এছ এল চি লেভেল আৰু মিনিমাম কোৱালিফিকেশ্যন ৰিকোৱেট ইয়াত দিয়া আছে এইচ এছ এছ এল চি অ'ৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন পাছ আৰু এটা দিয়া হৈছে এইচ এছ এছ এল চি ছাইন্স এক্সামিনেশ্যন পাছ ইয়াত টাইমটো দিয়া হৈছে ডেট এণ্ড টাইম পোন্ধৰ ছেপ্টেম্বৰ চানডে' হ'ব আৰু সময়টো দিয়া হৈছে দহটা ত্ৰিছৰ পৰা এটা ত্ৰিছলৈ যিসকলে গ্ৰীড টি এক্সামটো দিম বুলি ভাবিছে তেওঁলোকে পোন্ধৰ ছেপ্টেম্বৰ তাৰিখে যিটো অনুষ্ঠিত হ'ব আপোনালোকে নিশ্চয় জানে গতিকে টেন থাৰ্টি এ এমৰ পৰা ওৱান থাৰ্টি পি এমলৈ ইতিমধ্যে এক্সামটো অনুষ্ঠিত হ'ব তিনি ঘণ্টা যিটো সময় দিছে গতিকে তিনি ঘণ্টাৰ ভিতৰত আপোনালোকে প্ৰিপেৰেশ্যন কমপ্লিট কৰিব লাগিব নিশ্চয় মাৰ্কছটো আপোনাৰ জানেই কিমান মাৰ্কচৰ এক্সাম হ'ব আৰু লগতে উল্লেখ কৰিছে ইট ইজ হিয়েৰ বাই ইনফৰ্মেট কেণ্ডিডেটছে হু হেভ এপ্লাইড ফৰ দিছ প'ষ্ট কেন ডাউনলোড দেৱাৰ এডমিট কাৰ্ড ফৰ দ্য ৰিটাৰ্ণ এক্সামিনেশ্যন বাই লগ ইন ইন টু দ্য ৱেবচাইট অফ গভ অফ আছাম ৱেবছাইটটো দিয়া হৈছে ডব্লিউ ডব্লিউ ডট আছাম ডট গভ ডট ইন এই ৱেবচাইট গৈ আপোনালোকে এড এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব এণ্ড ডেট অফ ব'ৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম ৱেবছাইটটো হৈছে ডব্লিউ ডব্লিউ ডট এছ এছ আই টি ই ডট ছেভা অনলাইন ডট অ' আৰ জি এই দুটা ৱেবছাইটত আপোনালোকে ডাউনলোড কৰিব পাৰিব ইয়াত সময়টো দিছে ফ্ৰম টেন এ এম অফ দুই ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ মানে দুই ছেপ্টেম্বৰ তাৰিখৰ পৰা আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব যিসকলে এইচ এছ লেভেলৰ যিটো এক্সাম দিম বুলি ভাবিছে গ্ৰেড থ্ৰীৰ তেওঁলোকে ডাউনলোড কৰিব পাৰিব দুই ছেপ্টেম্বৰ তাৰিখে তাত দুই দুই ছেপ্টেম্বৰ তাৰিখৰ পৰা পাৰিব আপোনালোকে দ্য কেণ্ডিডেটছ হেভ টু প্ৰডিউজ দ্য হাৰ্ড কপি অফ দ্য এডমিট কাৰ্ড টু এ পি এৰ ইন দ্য ৰিটাৰ্ণ এক্সামিনেশ্যন এণ্ড মাষ্ট ফ্ল' অল দ্য ইনষ্ট্ৰাকশ্যন মেনচন ইন দ্য এডমিট কাৰ্ড যিটো এডমিট কাৰ্ডত গোটেইখিনি ইনষ্ট্ৰাকশ্যন দিয়া থাকিব চাই ল'ব আপোনালোকে আৰু লগতে ইয়াত উল্লেখ কৰিছে দ্য ডেট এণ্ড টাইম ফৰ দ্য ৰিটাৰ্ণ এক্সামিনেশ্যন ফৰ দেয়াৰ কেটেগৰিজ অফ প'ষ্ট চিল বি নটিফাইড টু ডিউ ক'ৰ্ছ অফ টাইম যি আপোনালোকে জানেই যে গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰৰ যিটো এক্সাম তিনিটা পৰ্যায়ত হ'ব গতিকে বাকী দুটা পৰ্যায়ৰ যিটো নেক্সট যিটো ডেট ঘোষণা কৰিব ধৰক যিসকলে এডমিট কাৰ্ড ডাউনলোড কৰিব নোৱাৰে বা অসুবিধা পায় তেওঁলোকে ইয়াত এটা নাম্বাৰ উল্লেখ কৰিছে টেকনিকেল ছাপ'ৰ্ট ট'ল ফ্ৰী নম্বৰ নাইন ফাইভ এইট টু থ্ৰী নাইন ডাবল জিৰ' ফাইভ ছিক্স এই নাম্বাৰটোত আপোনালোকে কল কৰিব সময়টো দিয়া হৈছে টেন এ এম টু ফাইভ পি এম ৱৰ্কিং ডেইজ মানে নিশ্চয় বুজি পালে আপোনালোকে যিহেতু কাম চলি থকা সময়তহে আপোনালোকে এপ্লাই কৰিব ফোন কৰিব পাৰিব গতিকে এইখিনি আছিলে আপোনালোক জনাবলগীয়া যদি কিবা ক'ব লগা আছে নিশ্চয় কমেণ্ট ছেকশ্যনত লিখিব আজি ভিডিঅ'টো ইমানেই সামৰিছোঁ ধন্যবাদ জয়ো